ধনহিৰি মহকুমা প্ৰশাসনে জব্দ কৰিলে কাঠফলা মিলসহ মূল্যৱান কাঠ। ধনহিৰি মহকুমাৰ সদৰ সৰুপথাৰৰ দীৰ্ঘদিনৰ পৰা অবৈধভাৱে চলাই থকা দুটাকৈ কাঠফলা মিল ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু অসম জাতীয়তাবাদী যুৱ পৰিষদৰ অভিযোগ মৰ্মে জব্দ কৰে ধনহিৰি মহকুমা প্ৰশাসনৰ সীমান্ত দণ্ডাধীশ আৰু বন বিভাগৰ লোকে। ধনহিৰি মহকুমাৰ সীমামূৰীয়া অঞ্চল কাৰ্বি আংলং জিলাৰ পৰা দীৰ্ঘদিন ধৰি চোৰাংভাৱে মূল্যৱান গছ কাটি আনি কাষৰীয়া ধনহিৰি মহকুমাত অবৈধভাৱে চলাই থকা কাঠমিলসমূহত এক বৃহৎ দুষ্টচক্ৰই এই অবৈধ কাঠৰ ৰমৰমীয়া বেখা চলাই আহিছে। ধনহিৰি মহকুমা প্ৰশাসন আৰু বন বিভাগে ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু জাতীয়তাবাদী যুৱ পৰিষদৰ অভিযোগ মৰ্মে অভিযান চলাই নাহৰণি আৰু পদুমণিত থকা দুটা কাঠমিল আৰু বহু মূল্যৱান কাঠ জব্দ কৰে। পূৰ্ণ বৰা, ৰিপৰ্ট আৱাৰলি টাইমছ। সিহঁতে পাৰ্মিশ্যন ওলাইছে ষ্টোন টিম্বাৰ শ্বপ এণ্ড মানে চাইজিং মেচিন। তো নিয়মতে সিহঁতে এইটো পাৰ্মিশ্যন হিচাপে যাব লাগে, তথাপি সিহঁতে নগ'লে। তো এইটো বস্তুখিনি আমি ইলিগেল পাইছোঁ, তো এইটো আমি আজি চিজ কৰিম আৰু। মানে ছাৰ কাঠ কিমানমান আছে নি? কাঠটো এতিয়া জুখিব লাগিব, অলপ মেজাৰমেণ্ট ল'ব লাগিব। আমি অলপ ফিটা লৈ অলপ চাব লাগিব কিমান হেৰি কম কৰিব লাগিব। আৰু যিটো মেচিন বহাইছে এইটো চাইজিং মেচিন নহয়, তো এইটো আমি চেজ কৰিম। এইটো ইলিগেলি মানে আমিও গম নাপালে উঠনি সোধা মতে এইটো দুই তিনিদিন পিছত মাজতে এই মিলটো মানে এই মেচিনটো বহাইছে। তো এইটো আমি চেজ কৰিম, লৈ যাম আৰু। প্ৰথমে আমি গোলাঘাট বন বিভাগ আৰু ধনশিৰি মহকুমা প্ৰশাসনক ধন্যবাদ জনাইছোঁ। সকলোৱে জানে যে কেনেকৈ সমগ্ৰ ধনশিৰি মহকুমাত বা সৰুপথাৰত কেনেকৈ অবৈধ কাঠফলা মিলসমূহ চলি আছিলে। প্ৰথমে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু অসম জাতীয়তা যুৱ পৰিষদে বন বিভাগ আৰু প্ৰশাসনক খবৰ দিছিলোঁ যে সৰুপথাৰত দুটা অবৈধ কাঠফলা মিল চলি আছিলে আৰু তেওঁলোকে তাৎক্ষণিকভাৱে তেওঁলোকে কাৰ্যব্যৱস্থা বা কাৰ্যপন্থা গ্ৰহণ কৰি তেওঁলোকে কাঠফলা মিল দুটাত আহি পিনে গোটেই বস্তুখিনি চিজ কৰে, মিলটো চিজ কৰে। গতিকে আমি প্ৰথমে বন বিভাগ আৰু ধনশিৰি মহকুমা প্ৰশাসনক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্বিতীয় কথা যে যিসকল দুষ্টচক্ৰ এই বন ধ্বংসযজ্ঞৰ লগত জড়িত তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিব লাগে বুলি আমি দাবী উত্থাপন কৰিছোঁ। দ্বিতীয় কথা যে বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যডাঙৰীয়া বিভিন্ন সময়ত তেওঁ কৈ থাকে যে তেওঁলোকে চৰকাৰীভাৱে এখন অৰণ্য গঢ়ি তুলিব চৰকাৰী পুঁজিৰে। গতিকে প্ৰথম কথাটো যে আপোনালোকে আমাৰ বৰ্তমান অসমত যিসমূহ বনভূমি আছে বা অৰণ্য আছে প্ৰথম সেইখিনি আপোনালোকে সুৰক্ষিত কৰি দেখুৱাওক, তাৰপিছত আপোনালোকে ক'ব যে চৰকাৰীভাৱে আপোনালোকে এখন অৰণ্য বনাব। তেতিয়াহে ভাবোঁ যে প্ৰকৃতাৰ্থত যদি আপোনালোকে বৰ্তমানে থকা যদি বন বা অৰণ্যসমূহকে যদি সংৰক্ষণ কৰিব নোৱাৰে তেন্তে আপোনালোকে কেনেকৈ চৰকাৰীভাৱে এখন অৰণ্য গঢ়ি তুলিব?